So, hekarne bhotto khalon koilu, hongitor maze, cinema maze, juddho koriyesu, manhor logor asu, manhor logor thake juddho koriyesu. Agorubai kore ekuta kothabur, ite ei last iman din, amar, ami bote bote alon ami koriyesu bibhinno jaga bibhinno dhorone, kintu amar sokoloi jotheshto khoti hoyeche kintu, manuh morise, kebaro lora morile. So, সরকার কাংখা দিয়া নাই বলা তেমকে নিজৰ মতে একনায়িত্ববাদ চলাই আছে কিন্তু এই একনায়িত্ববাদ নচলিব কাৰণ সরকার রাইজে বনে আর মন গলে রাইজে ভাঙি দিব পারে এটা ভক্তি আমার হাতত আছে মই কোনো রাজনীতিবিদ নহয় কিন্তু রাজনীতি না যাও খড়া কৈ আছো কথা তোমাক বহুতে জোর কৰি আছে রাজনীতি যাবলে কিন্তু মই না যাও মই রাজ্যের মধ্যে থাকি রাজ্যের কারণে কাম করি মই হ্যাপি থাকো মানুষ হ্যাপি থাকাটা তাতকে ইম্পর্টেন্ট কথা জীবনত কি হবা তুমি বলে খুঁটিলে কি হব বিচারা এটা ডাঙর কথা মই এজন প্রিয় শিল্পী জগর তেওঁ শিক্ষকে খুঁটিছিলে ক্লাসত ক্লাস তেওঁৰ পাঁচ বছৰ বয়স তেতিয়া সবকে খুঁটিছিলে যে তোমালোকে কি হব বিচাৰা কোনে কি হব বিচাৰে ইঞ্জিনিয়াৰ কোনো কিছু পাইলট আমুক তামুক জনগণক সুধিলে তুমি কি হব বিচাৰে ডাঙৰলে তেওঁ এটা শব্দ কৈছে হেপি ডাঙৰ কথা মানুহ হেপি থকাটো ডাঙৰ কথা আৰু সেই হেপিনেছটো এতিয়া নাইকিয়া হৈ গৈছে অসমত অকলে চৰকাৰখনৰ কাৰণে আৰু অকল এইখন চৰকাৰ নহয় আগৰ চৰকাৰ বোলেও বিশেষ হেপিনেছ দিয়া নাই আমাক সদায় প্ৰব্লেম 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 মই 30 বছৰ ধৰি সৰুৰ পৰা সেইবোৰে দেখি আছো যে শান্তি নাই অসমত মানে অশান্তিকৰ এটা পৰিৱেশ সদায় সৃষ্টি কৰে আহি আৰু ৰাইজে খুব মৰমৰ বিশ্বাসত তেওঁলোকক আগুৱাই দিয়ে প্ৰতিনিধিত্ব কৰিবলৈ কিন্তু সেই গাড়ীখন কোৱাৰ পিছত মানুহবিলাক চেঞ্জ হৈ যায় বেলেগ হৈ যায় অৰ্থ লোভ গান্ধীৰ লোভ লোভ ক্ষমতাৰ লোভ এইকেইটা মেইন কাৰণ আৰু মই ভাবোঁ যে যেতিয়া ৰাইজক প্ৰতিনিধিত্ব কৰিব তেতিয়া সদায় প্ৰথম প্ৰিফাৰেঞ্চটো হ'ব লাগে ৰাইজ মানুহ নিজে নহয় কিন্তু আমাৰ যিবিলাক আছে নেতা পালি নেতা যিসকল আছে সদায় সেই বস্তুটোক গুচি যায় নিজৰ কেনেকৈ লাভ হয় সেইটোক মাৰি পেলাই মই কেনেকৈ ডাঙৰ হওঁ মই কেনেকৈ ওপৰলৈ যাওঁ মই কেনেকৈ চিফ মিনিষ্টাৰ অফিচ যাওঁ চ' সেইবিলাক গোটেই গণ্ডগোলবিলাক আছে গতিকে আৰু এই বিপ্লৱটো আমাৰ কেতিয়াও স্থবিৰ নহয় কিন্তু আমি মাজে মাজে গেপ দিব পাৰোঁ আকৌ আৰম্ভ হ'ব কাৰণ কণ্টিনিউৱাছ কৰি থাকিলে মানুহৰ বহুত লোকচান হ'ব আমি জানো সেইকাৰণে এইবাৰ এই বিপ্লৱটো সকলোৱে কথা পাতি আমি সমজোলা হওক আমাৰ যুৱ ছাত্ৰ পৰিষদ হওক চবে আমি মিটিং চিটিং পাতি এই ধৰণে কৰা হৈছে যাতে মানুহৰ লোকচান নহয় শিক্ষাৰ লোকচান নহয় অৰ্থৰ লোকচান নহয় কিন্তু বিপ্লৱ চলি থাকিব গতিকে এই বিপ্লৱ অব্যাহত থাকিব আৰু 22 তাৰিখে শুনানিৰ পিছত হয়তো বিপ্লৱ আৰু তীব্ৰতৰ হ'ব পাৰে তাৰ কাৰণে প্ৰস্তুত থাকক সকলোৱে মই প্ৰস্তুত যদি 22 তাৰিখৰ পৰা মই জংঘলত সোমোৱাৰ কথা আছে এখন ডকুমেণ্টৰী কাৰণে এতিয়া আৰু ভাল হ'ব মই জন্তু জানোৱাৰবিলাকো ৰৈ হ'ব পাৰিম আৰু আজি কিছুমানে বহুত গালি পাইছে মোক কালি শুৱালকুছিত অলপ বেছি ভাষণ দিলোঁ মই বেছি নহয় কিন্তু শুদ্ধ কথাই কৈছোঁ শুদ্ধ কথা ক'লে আচলতে গালি খাবলগীয়া হয় মানুহৰ পৰা কাৰণ বেছিভাগে অশুদ্ধ কথা কয় আৰু মই চিধা কথা কোৱা মানুহ খাতি নকৰা মানুহ চিধা চিধি কৈ দিওঁ গতিকে আগৰ কৈছোঁ ঘেণ্টা খাতি নকৰোঁ বিজেপি হওক কংগ্ৰেছ হওক এজেপি হওক খাতি নকৰোঁ আৰু পিছৰ কথাবিলাক নকওঁ আৰু এবছৰ পিছত গম পাম কি হ'ব পাৰে কি হ'ব নোৱাৰে কিন্তু এতিয়া আমি কাকো বিশ্বাস কৰিব নোৱাৰা হ'লোঁ চ' মে বি আমি অপশ্যন বিচাৰিব লাগিব কেতিয়াবা বিকল্প হ'বলগীয়া হ'ব পাৰে চ' তাৰ কাৰণে প্ৰস্তুত থাকক আৰু সকলোকে ধন্যবাদ জনাইছোঁ আমাৰ লগত সমবেত হোৱাৰ বাবে ইয়াত নলবাৰীত আৰু কাইলৈৰ পৰা আকৌ ক'ৰবাত ক'ৰবাত আছে মই সকলো জেগাত যাব নোৱাৰিম কাৰণ বহুতকেইটা কাম মই লৈ থোৱা আছে কামো কৰি থাকিবলগীয়া আছে বিপ্লৱো কৰি থাকিবলগীয়া হৈছে সেইধৰণে চলাই যাম খালি সকলো একগোট হৈ থাকক এটা বৃহত্তৰ অসমীয়া জাতি হৈ থাকক জাতি ধৰ্ম বৰ্ণ তাৰ ঊৰ্ধত অসমীয়া জাতি হৈ পেলাই থাকক সেইটো বিচাৰোঁ সকলোকে পুনৰ ধন্যবাদ জনাইছোঁ মৰম জনাইছোঁ থেংক ইউ ভেৰি মাচ লাভ ইউ ধন্যবাদ
গান লাগে